নমস্কাৰ সকলোকে মাইনু গগৈ ইউটিউব চেনেলৰ এটি নতুন ভিডিঅ'লৈ সকলোকে স্বাগতম জনাইছোঁ। এতিয়া পিছবেলা সময় হ'ল, ভাবিলোঁ পটককৈ ভিডিঅ' এটা কৰোঁ। এয়া আমাৰ ঘৰত বহি আছে আৰু মা ওলাইছে আজি ফুৰিবলৈ, আইনাৰ ঘৰলৈ যায়। মা ওলাই ৰেডি বাছত যাব, একদম পুৰা খকা খুন্দাকে ওলাইছে। বেগটো ক'ত আপোনাৰ ডাঙৰ বেগটো? ভয় লওক ইযোৰ পিন্ধক আকৌ। বাছ আহিছে আৰু এতিয়া বাছত আহিছে দেই। বাই বাই দি বাই বাই। থাকিব তেওঁ কেইদিনমান, সোণাৰীটো থাকিব, বাঁহবাৰীত আছে সৰু এনাইহঁতৰ ঘৰ, মানে মাৰ খুৰীয়েকৰ ঘৰ, গতিকে তালেও যাব, মাহীহঁতৰ ঘৰতো সোমাব। গতিকে বহুত দিন যোৱা নাই থকাকৈ, গতিকে এতিয়া গৈছে। অথনি যোৱাটো আপোনালোকক দেখুৱালোঁ, তেওঁ বাছতে গ'ল, হয়তো আনিবলৈ আমি যাম আমি দুজন, কেইদিন থাকে থাকি আহকগৈ আৰু এতিয়া। তাৰপিছতে এতিয়া আহিছোঁ পাকঘৰলৈ, যোগাৰ কৰোঁ ভাতৰ। গতিকে সেইদিনাখন আপোনালোকক দেখুৱাইছিলোঁ যে মায়ে মই কচু দং বিচাৰি আনিছিলোঁ। কচু দং, কিছুমানে কচু দং বুলি কয়, কিছুমানে কচু দাং বুলি কয়, কোনটো সঠিক নাজানো, যদিও একেটাকে কৈছে, একেটাকে কৈছে বাৰু। কচু দং, কচু দং বুলিয়ে কৈছোঁ মই। খাবলৈ মানে সেইদিনা মাছৰ লগত বনাইছিলোঁ, খুব সোৱাদ হৈছিলে খাবলৈ। গতিকে ভাবিলোঁ এইটো ৰেচিপি আপোনালোকৰ বাবে শ্বেয়াৰ কৰি দিওঁ, আপোনালোকে তেনেধৰণে বনাই খাব পাৰিব। যিহেতু খাই ভাল লাগিলে, সেইটো কাৰণেহে মই আপোনালোকক দিবলৈ লৈছোঁ ৰেচিপিটো। গতিকে বলক ৰেচিপিটো চাওঁ। এয়া মই কচু দংখিনি এনেধৰণে কাটি লৈছোঁ, আপোনালোকে সৰু ডাঙৰ নিজে সুবিধা নিজে কাটি ল'ব, ভাজিলে মানে মানে এনেও সৰু সৰু হৈ যায়। তাৰপিছত আলু এটা কাটি লৈছোঁ মই সৰু চাইজৰ। ইয়াত লৈছোঁ পিঁয়াজ, আদা নহৰুৰ পেষ্ট, আৰু লৈছোঁ জালুক, জালুক দিলে মানে খাই বেছি ভাল লাগে। এটা লৈছোঁ জলকীয়া, এইখিনিৰে আৰু লাগিব মোক জিৰা, গোটা জিৰা, সেইটো মই ইয়াত দেখুওৱা নাই বাৰু, কেৰাহীত দিওঁতে দেখুৱাম। গতিকে আৰু মাছ, মাছটো বাৰু পিছত দেখুৱাম আপোনালোকক, আগতীয়াকৈ মই ফ্ৰাই কৰি ল'ম। গতিকে কেনেধৰণে মই কচু দং মাছৰ লগত ৰান্ধো আপোনালোকক আজি দেখাওঁ বলক। এয়া প্ৰথমে মই মাছখিনি ফ্ৰাই কৰি লৈছোঁ। একেখন কেৰাহীতে মই তেল দি লৈছোঁ, মাছ ভজা কেৰাহীখনতে, আৰু তেল গৰম হৈ অহাৰ লগে লগে জিৰা দি দিছোঁ। জিৰাকেইটা ফুটি অহাৰ পিছত মই পিঁয়াজ দি দিম। এয়া পিঁয়াজ দি দিছোঁ আৰু পিঁয়াজখিনি অকণমান ৰঙচুৱা হোৱালৈকে ভাজি ল'ম। তাৰপিছতে মই ইয়াত দি দিম এটা জলকীয়া, আৰু এয়া হৈছে আমাৰ ঘৰৰ জলকীয়া, আগতে আপোনালোকক দেখুৱাইছোঁ জলকীয়া। তাৰপিছতে মই দি দিছোঁ হালধি, আৰু হালধি হৈছে আমাৰ ঘৰুৱা হালধি দেই, কিনা হালধি নহয়, আৰু ভালদৰে লৰাই লৈছোঁ এতিয়া। তাৰপিছতে দি দিছোঁ মই অকণমান আদা নহৰুৰ পেষ্ট, মই যি কৰি থৈছিলোঁ আগতে, অলপ দিছোঁ অলপ পিছত দিম। তাৰপিছতে দি দিছোঁ মই কাটি থোৱা কচু দং আৰু আলু, আৰু এইখিনি ভাল ধৰণে লৰাই ভাজি ল'ব লাগিব অলপ সময়। এয়া মই ভাজি লৈছোঁ, ভাজি মেলি অকণমান সময় মই ঢাকন দি থৈ দিম অকণমান সিজি। এতিয়া মই প্ৰয়োজন অনুসৰি নিমখ দি লৈছোঁ, আপোনালোকে নিজৰ জোখমতে নিমখটো দি ল'ব, তাৰপিছতে ভাল ধৰণে লৰাই দিব। লৰাই মেলি ইয়াত খুব ধুনীয়াকৈ অকণমান দি ভাজিম। তাৰপিছত তেল বিৰিং অহাৰ পিছত এয়া মই পানী দি দিব লৈছোঁ, আৰু গৰম পানী আমাৰ থাকেই, এনি টাইম থাকে,
গতিকে ইয়াত গৰম পানী দিছোঁ। বৰ বেছি দিব নালাগে, আপোনালোকে প্ৰয়োজনমতে দিব। যদি জোল খাই ভাল পায় তেন্তে বেছিকৈ দিব। আৰু এতিয়া মই ইয়াত দি দিম নহৰু আদাৰ যি পেষ্ট, সেয়া পেষ্ট মানে নমোৱাৰ এই মোৰ হৈ গ'ল প্ৰায়, নমোৱাৰ অলপ আগত দিছোঁ মই। এতিয়া দি দিছোঁ জালুক, এয়া মোৰ শাক প্ৰায় হৈ গৈছে। জালুকখিনি দি দিলে কিন্তু খাবলৈ খুব সোৱাদ হয়। আৰু দি দিছোঁ মাছ, এয়া মই আপোনালোকক অকণমান দেখালোঁ, মানে কি মাছ মই আগেই দি দিলোঁ। এয়া মোৰ ৰেচিপি ৰেডি হৈ গ'ল কচু ডঙৰ সৈতে মাছৰ জোল। খাই চাব এবাৰ। হেই গাইজ, বনাই মেলি আজৰি হ'লোঁ, তাৰপিছতে অকণমান এক্সাৰচাইজ কৰি ল'লোঁ। আৰু খুব গৰম উঠিছে, মানে গৰম বহুত বেছি পৰিছে, গতিকে গাটো ধুই আহিলোঁগৈ। এতিয়া মানে পূৰা ফ্ৰেছ, একদম মানে ফ্ৰেছ ফ্ৰেছ লাগিছে, গাটো ধুই আহিলোঁ আৰু ভাত লাহে ধীৰে খাম। আৰু ৰেচিপিটোতো আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ, কেনেকুৱা লাগিলেতো ক'ব। খাবলৈ কিন্তু খুব সোৱাদ হয়, মই মানে এবাৰ আগতে ট্ৰাই কৰিছোঁ, সেইদিনাখন আপোনালোকক যে দেখাইছিলোঁ, সেইদিনা মই বনালোঁ তেনেধৰণে, খাই খুব ভাল লাগিলে। সেইটো কাৰণেহে আচলতে আপোনালোকক মই দিছোঁ ৰেচিপিটো, আপোনালোকে এবাৰ বনাই চাব তেনেধৰণে। খুব কম উপকৰণেৰে খুব সহজতে বনাব পাৰি, গতিকে ভিডিঅ'টো দিলোঁ চাব আৰু মৰম দিব।